ভালকে চাই চাই যা, বহুত বহু ওলাব, ভালকে চাই যা, চাই আহিছো, বল বল। এই ফুপকা, সেইটো দেখা নাই পহু, দে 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 কাঁডাল দে, পলাব নহ'লে এতিয়া, পলাবলৈ লৈছে। এই লাগিলে লাগিলে লাগিলে, কাঁডাল উলিয়াই পেলা ৰহ, এই ৰছী চচী নাই নহয়, হাবি মাজৰ পৰা লৈ আহোঁগৈ বল কিবা কিবি। এ ভাগক বল, আহিবি লৈ যাম এইটো, এই বেছি দেৰি কৰিব নোৱাৰ, বেলেগে লৈ যাব নহ'লে। ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय। ए पपका, ये तो सुन दाईया मुनि। आ बे। ॐ नमः शिवाय। ये तो दाईया मुनि कोपरा आइले हबी माजले। आ ताके तो। ॐ नमः शिवाय। ए पपका, ए मुनि तो कामी माती माती ध्यान भंग कर दियो आ, मजा लागिबो। ए मजा लागिबो आ, मुनि तो कामी करू। নাযাবা নাযাবা মুনি মোকে দি থৈ, আহা চোন কাষলে মুনি নাচো এপাক ঐ, ঢোল বজাম এতিয়া মুনি দিদি ঘিন্দাও কৈ। ঐ মুনিটো চোন ধ্যান ভঙাই নাই, অ বে ইমান চিঞৰিলো হলেও হাৰ নাপায়, কি মুনি আকৌ এইটো, ঐ মোকে ইমান গেলা গেলা গোন্ধাইছে যে, তই পাবিলি নেকি বে, পগলা হলি নেকি, সেইটো চাহ এটা মৰি আছে, সেইটোৱে গোন্ধাই আছে গেলা গেলা। ঐ মোকে এটা কাম কৰোঁ, হাপটো মুনিটোৰ ডিঙিতে ওলমাই দিওঁ, এ মজা দিয়া বল বল। ক্ষমা কৰিব মণিবৰ, আমি ধেমালিতে পাহৰিয়ে থাকিলো যে আপুনি ধ্যানত আছে বুলি। মূৰ্খ লৰা, তহঁতক মই অভিশাপ দিছো, তহঁতি কাইলৈ ৰাতিপুৱা বেলি ওলোৱাৰ লগে লগেই এটা এটা হাপ হৈ যাবি। আমাক ক্ষমা কৰক মুনি, মোকো ক্ষমা কৰি দিয়ক মুনি। ওম স্বাহা, ক্ষমা কৰক আমাক, আমাক এই অভিশাপৰ পৰা মুক্তি পাবলৈ উপায় দিয়ক মুনি। ইয়াৰ উপায় এটাই আছে, তহঁতিটো কাইলৈ হাপ হবিয়েই, যদি কোনোবাই তহঁতৰ ওপৰেদি পাৰ হৈ যায় তেতিয়াই তহঁতি হাপৰ পৰা মানুহ হৈ যাবি। ঠিক আছে মুনি বৰ, নেকান্দিবি ফপকা, আমি আকৌ মানুহ হৈ যাম নহয়, ভয় লাগিছে মোৰ, এতিয়া ভয় কৰা সময় নহয়, এতিয়া আমি মানুহ চাব লাগিব। ঠিকে কৈছ তই, এয়া চা বেলি ওলাবলৈ হ'ল, এতিয়া আমি হাপ বনি যাম। বেলি ওলালে, ঐ ফপকা তই ফেটি হাপ বনি গ'লি, কি অঁ তই আকৌ সেইটো কি হাপ হৈ গ'লি, আমি এতিয়া এনেকেই অনাই বনাই ঘূৰি ফুৰিব লাগিব, ক'ত মানুহ আছে লক্ষ্য কৰি থাকিবি। আৰু এটা কথা, ঈগল আৰু নেউলৰ পৰা কিন্তু সাৱধান দেই, হে ঈগলে পালে কিন্তু আমাক মাৰি পেলাব, আৰু এটা নেউল পালে চিঙি পেলাব আমাক, ব'ল এতিয়া মানুহ চানুহ বিচাৰি যাওঁ, মানুহ এজন দেখিলে আমাক মাৰিবলৈ আহিব। অঁ বে, মই কথাটো এতিয়াহে ভাবিছোঁ, মানুহ চাই থাকিবি, যেতিয়াই মানুহটো ওচৰ পাবহি আমি তাৰ ভৰি তলেদি মনে মনে পাৰ হৈ যাম, এ মজা। এই ঠাণ্ডা দিন আহিলে আৰু দেই, জেকেট পিন্ধিবলৈ হ'ল, বল বৰশী পাবলৈ জেগাডোখৰ চাই থৈ আহিম। এই শুনাম, গাঁৱত যে ডাঙৰ আহত গছজোপা কথা ওলাইছে, শুনিছ নাই তহঁতি? শুনিছোঁ অলপকে, আহত গছৰ তললৈ নাযাবা দেই ৰাতি, আহতৰ তলত জ্বলে হেনো নিজে নিজেই চাকি। এই শুনাম, ভয় খুৱাই নাথাকিবি দেই তই এনে এনে। ভয় খোৱা নাই, সঁচাকৈ কৈছোঁ, গাঁৱৰ বহুত মানুহে দেখিছে হেনো ৰাতি নিজে নিজে জ্বলি যায় চাকি, আৰু মানুহবোৰে কয় সেয়াত হেনো ভূত আছে, ভূতে চাকি জ্বলাই বুলি কয় মানুহে। নিজে দেখিলেহে দেখিম। তাকেহে, আমি যাম দেই এদিন, তাৰ ৰহস্যটো ফাদিল কৰি আহিম, ভূতে চাকি জ্বলাই নে মানুহে চাকি জ্বলাই চাই আহিম ৰহ। ঠিকেই কৈছ তই, যাব লাগিব। ঐ তহঁতি সেইবোৰ কথা পাতি নাথাক দেই, মোৰ ভয় লাগে, এনেও হাবিৰ মাজতে আছোঁ, পটককৈ ওলালে কি হ'ব, ইমান ভয় নে তোৰ, চাহীৰ পিতটো লৈ জীয়াই আছ নেকি তই, তামাম ভয় বে ইয়াৰ, হ'ব এতিয়া আগলৈ যাওঁ ব'ল। ফপকা, আমি ইমান দিন ঘূৰি ফুৰিছোঁ, মানুহৰ চিন চাবে নাই যে, আমি হাপে হৈ থাকিব লাগিব যেন পাইছোঁ, ভোকহে লাগিছে আৰু মোৰ, তইতো নিগনি এটা ধৰি খাই পেলালি, নিগনিটো খালোঁ কাৰণে যে বাচি আছোঁ মই, মই বৰ ভেকুলা এটা পাইছিলোঁ, নেখালোঁ, ভিন ভিনকৈ বেং খাম নেকি। ধন্দু ডাকলো, এইফালে আমি আগতে অহা নাই ন, আহিছোঁ, এইটো ৰাস্তাই দি অহা নাই,
গাত চাত থাকিব পাৰে দেই চাবি। ঐ ফপকা, আহিছে কোনোবা, আহিছে, মানুহৰ মাত শুনা যেন লাগিছে। অঁ বে, লুকাই থাক লুকাই থাক। এই ৰাস্তাটো বৰ কাইট চাইট পৰি আছে চোন, হা নিজেহে আমি চব ফকটীয়া ৰাস্তাত। এই নাম তই বুলেট আনিবি বোলে, আমি মহামাহত আনিম। আমাকো উঠোৱাবি আকৌ দেই, উঠোৱা মোক কেলে নুঠোৱামনো, তিনিটাই ঘূৰি ফুৰিম। উৰি উৰি যায় হীৰা ৰাম বুলেট, উৰি যায় দিল কি বুলেট হেনো, উৰি উৰি যায়। অটোকো চলাবলৈ দিলোহেঁতেন, কিন্তু তহঁতি ঢুকি নাপাওঁ যে। আনি লচোন ফাষ্ট, ঢুকি নাপালেও উৰাই দিম। হ'ব হ'ব চলাবি। ঐ ইয়াৰ গছ বোচা ইমান ওখ, ইমান ওখ ওখ। ইয়াত ভালুক ওলাই ভালুক। ইয় মাতুকি, এইটো ৰজা পেটি বম ভলে, দুটা দুটা। অলপতে ভৰিত খুটা নাই, ওপৰলৈ চাই আহোঁতে সাপকেইটা ওপৰে দি পাৰ হৈ গ'লোঁ আমি। এয়া কি, আপোনালোকক বহুত বহুত ধন্যবাদ আমাক সাপৰ পৰা মুক্তি দিয়াৰ বাবে। পিছে তহঁতি সাপ বনিলি কেনেকে? কৈছো কৈছো ৰ'ব কৈছো, আমি পহু চিকাৰ কৰিবলৈ আহিছিলোঁ। পহু এটা কাৰ মাৰি মাৰিলোঁ, ৰছি লৈ নাহিলোঁ লগত, সেইকাৰণে জংঘললৈ গ'লোঁ। তাত আমি ঋষিমুনি এটাক লগ পালোঁ, ঋষিমুনিটোৰ তপস্যা ভংগ কৰি দিলোঁ আমি। নাযাবা নাযাবা মুনি, মোকে এৰি থৈ, এই গানটো গাই গাই মুনিটোৰ তপস্যা ভংগ কৰি দিলোঁ। আৰু তেতিয়াই আমাক মুনিটোৱে অভিশাপ দিলে, আমি বোলে ৰাতিপুৱা সাপ হৈ যাম এটা এটা। তাৰপিছত আমি মুনিটোক ভৰিত ধৰি ক্ষমা খুজিলোঁ। তেতিয়া মুনিটোৱে আমাক ক'লে, যোনদিনাই তহঁতৰ ওপৰেদি মানুহ পাৰ হৈ যায় সেইদিনাই তহঁতি আকৌ আগৰ নিজৰ ৰূপ পাবি। আজি আপোনালোক আমাৰ ওপৰেদি পাৰ হৈ যোৱাত আমি আকৌ নিজৰ ৰূপ ঘূৰাই পালোঁ। ধন্যবাদ, আপোনালোক মহান। হ'ব হ'ব, ইমান দুখ নকৰিবি আৰু, উঠ, যি হ'ব লগা আছিল হৈ গ'ল। হ'ব হ'ব, আৰু কান্দি নাথাক, তহঁতৰ কথা শুনি আমাৰো চকু পানী ওলাই গৈছে। বন্ধুসকল, আজি আমি ওলাইছিলোঁ পাহাৰৰ ওপৰত চেলফি ল'বলৈ, কিন্তু আহি আমাৰ হাতত এটা পুণ্য কাম হৈ গ'ল, চ' আজি নেযাওঁ আৰু চেলফি ল'বলৈ। এইবাৰ আমি যাম আহঁত গছৰ তললৈ, য'ত সদায় নিজে নিজে জ্বলে চাকি। ইয়াৰ পিছৰ খণ্ডটো আপোনালোকে চাব, আহঁত গছৰ তললৈ নাযাবা দেই ৰাতি, আহঁত গছৰ তলত জ্বলে নিজে নিজেই চাকি। গাইজ, আজিলৈ বাই বাই, আকৌ লগ পাম।